অথনি আমাৰ ইয়া থাৰ এনেকুৱা গামছি টেংকি দেখা টেংকি দেখা তই এনে যাহি এ হেৰাল নহয় হেৰাল কুলা মস্ত কুলা এনেকুৱা একে কুলা মস্ত কুলা ও কৃষ্ণ প্ৰভু মান ডাঙৰ শাসন বাউ অ এটা বেছি ডাঙৰ আছে নুঠে ওপৰত পাক খাই আছে নাই দুটা পাৰ উঠিলে মজা লাগিব চাই গুচি গল গৰম গৰম গাটো বহুত হ'ব।